হেল্ল' গাইজ, সকলো কেনে আছে? নিশ্চয় ভালে আছে। বিশ্বৰ আটাইতকৈ ওখ পুৰুষৰ নাম আমি শুনিছোঁ, কিন্তু মহিলাও আছে যে আমি জানোনে? বিশ্বৰ প্ৰথমগৰাকী ওখ মহিলা হৈছে চীনৰ ইয়াও ডিফেন। তেখেতৰ উচ্চতা হৈছে 7 ফুট 8 ইঞ্চি। দ্বিতীয়গৰাকী হ'ল চেণ্ডি এলেন। তেখেতে 1976 চনত অস্বাভাৱিক উচ্চতাৰ কাৰণে বিশ্বজুৰি এক আলোড়ন সৃষ্টি কৰিছিল। তৃতীয়গৰাকী হ'ল মালগুৰিয়াটা ডাইডেক, উচ্চতা হৈছে 7 ফুট 2 ইঞ্চি। চতুৰ্থতে হ'ল পাকিস্তানৰ জৈনব বিবি, উচ্চতা হৈছে 7 ফুট 1.5 ইঞ্চি। বৰ্তমান তেখেতে ব্ৰিটেইনত বাস কৰে। পঞ্চমতে উইলজামা ছেম জুনাভা, উচ্চতাৰ ভিত্তিত বিশ্ব ৰেকৰ্ডৰ পঞ্চম, উচ্চতা হৈছে 7 ফুট 1 ইঞ্চি। তেখেত নাটভিয়াৰ অধিবাসী। নম্বৰত আছে গীতিকা শ্ৰীবাস্তৱ, তেখেত এগৰাকী ভাৰতীয় নাৰী। তেখেতৰ উচ্চতা হৈছে 6 ফুট 11 ইঞ্চি লম্বা। সপ্তমত হৈছে থাইলেণ্ডৰ মানি ডুৱাইডিং, তেখেতৰ উচ্চতা হৈছে 6 ফুট 10 ইঞ্চি। স্থানত আছে জাৰ্মানীৰ কেৰোলাইন ৱেলছ, মাত্ৰ 20 বছৰ বয়সত কেৰোলাই 6 ফুট 9 ইঞ্চি 206 চেণ্টিমিটাৰ উচ্চতা লৈ অষ্টম স্থান দখল কৰিছে। নৱমত ৰীতা মেনেভিয়া, তেখেতৰ উচ্চতা হৈছে 6 ফুট 8 ইঞ্চি। বৰ্তমান তেখেতে আমেৰিকাত বাস কৰে। বিশ্বৰ সকলোতকৈ ওখ 10গৰাকী নাৰীৰ ভিতৰত দশম স্থানত আছে এলছানি ড্ৰাকোছে চিলভা, তেখেতৰ উচ্চতা হৈছে 6 ফুট 8 ইঞ্চি। সদৌ শেষত আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো ভাল পালে, তেনে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।